নমস্কাৰ বন্ধু-বান্ধৱীসকল, পোনপ্ৰথমে মই মোৰ ইউটিউব চেনেল ইণ্ডিয়ান স্কিল টেষ্ট একাডেমীলৈ সকলোকে স্বাগতম জনাইছোঁ। বন্ধু-বান্ধৱীসকল, আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ যে মাইক্ৰ'ছফ্ট ৱৰ্ডত কেনেধৰণে এই শ্বীটটোৰ দৰে এটা অৰ্থাৎ টেবুল আপোনালোকে ইনচাৰ্ট কৰিব, যি মই আগৰ ভিডিঅ'ত দেখুৱাইছিলোঁ। এপ্লিকেশ্যন ফৰ্মেট এটা কেনেকৈ তৈয়াৰ কৰিব লাগে, এপ্লিকেশ্যনৰ নিচিনাকৈ আপোনালোকে কেনেকৈ তৈয়াৰ কৰিব, তো আগৰ ভিডিঅ'ত মই দেখুৱাইছিলোঁ, বা এটা পিকচাৰ কেনেকৈ ইনচাৰ্ট কৰিব লাগে। আজি অন্য এটা ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজত। সেইটো হৈছে যে টেবুল কেনেকৈ বনাব। হয়তো টেবুল বনাব দিব পৰা আহিব পাৰে, একো ৰিস্ক নাই, কি আহে। কিন্তু মাইক্ৰ'ছফ্ট ৱৰ্ডত যিখিনি কাম কৰিব পাৰি তাৰে এটা মই আকৌ ভিডিঅ' লৈ আহিছোঁ। মই আপোনালোকৰ পৰা এটাই আশা কৰিম, মোক যাতে আপোনালোকে আৰু ছাপোৰ্ট কৰে, মই যাতে আপোনালোকৰ কাৰণে আৰু নতুন নতুন কিবা বেলেগ ভিডিঅ' লৈ আহিব পাৰোঁ। সেইটোকে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, ভিডিঅ'সমূহ শ্বেয়াৰ কৰিব, লগতে কমেণ্টো কৰিব। আৰু যদি কিবা নজনা থাকে প্লিজ কমেণ্ট কৰিব, মই নিশ্চয় বুজাবলৈ চেষ্টা কৰিম। আৰু যিখিনি মোৰ বুজাব পৰা থাকিব, মই সেইখিনি আপোনালোকৰ মাজত শ্বেয়াৰ কৰিম। তো বলক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো কেনেধৰণে আপোনালোকে, মই যিটো ইয়াত এটা ডেমো ইয়াত ৰাখিছোঁ, কেনেধৰণে আপোনালোকে এটা টেবুল ইয়াত বনাব পাৰিব মাইক্ৰ'ছফ্ট অফিচ ৱৰ্ডত। তো প্ৰথমতে মই ইয়াতে অলৰেডি ব্লেংক পেজ এটা ওলাই আছে। তো মই আগতে যিকেইটা ভিডিঅ'ত মই দেখাইছিলোঁ যে যিকোনো কাম কৰিব গ'লে আপোনালোকে ডাইৰেক্টলি কাম নকৰিব, যে আপোনালোকে কি কৰিব লাগে, পেজ এটা মাৰ্জিনটো ছেট কৰি ল'ব লাগে। মই অলৰেডি আগৰ ভিডিঅ'ত দেখুৱাইছোঁ কেনেকৈ পেজ মাৰ্জিন এটা ছেট কৰিব লাগে, আপোনালোকে কৰি ল'ব। আৰু যিসকলে পেজ মাৰ্জিন ছেট কৰা এতিয়ালৈ জনা হোৱা নাই বা গম পোৱা নাই ক'ত কৰিব লাগে, মোৰ ডিছক্ৰিপশ্যনত লিংক দিয়া আছে। তো তাত গৈ পেজ ছেটআপ কেনেকৈ মিলাব লাগে মোৰ ভিডিঅ'টো চালে গম পাব। তো গাইজ, এতিয়া মোৰ পেজটো যিহেতু ছেটআপটো মিলোৱা নাই, প্ৰথম কথা হ'ল কি, টেবুল এটা বনাব লাগিলে যদি টেবুলটো দীঘলীয়া হয়, ডাঙৰ হয়, তেতিয়া আমি কি কৰিব লাগে, সদায় প্ৰটেক্ট থাকিলে আমি পেপাৰটো কি কৰিব লাগে, লেণ্ডস্কেপ মোডত ল'ব লাগে। আৰু যদি 2-3টা কলমত হয় বা ৰড হৈ যায়, তেতিয়া আমি কি কৰিব লাগে, যদি প্ৰটেক্ট মোডত থাকিলেও কৰিব পাৰে তেতিয়াহ'লে কৰিম। কিন্তু বেছিকেলি যদি আমাৰ বেছি কলম আৰু ৰড হয়, তেতিয়া আমি কি কৰিব লাগে, সদায় পেপাৰটো লেণ্ডস্কেপ মোড কৰি ল'ব লাগে। লেণ্ডস্কেপ মোড আমি ক'ত কৰিব লাগে, তো পেজ লেআউটত যাব লাগিব, মাৰ্জিন। তো আগৰ ভিডিঅ'টো মই দেখুৱাইছিলোঁ কেনেকৈ মাৰ্জিনত কি কি কৰিব পাৰি। তো মই এইটো পেজ লেআউটত গৈ মাৰ্জিনত গ'ল। এতিয়া আমি এইটো লেণ্ডস্কেপ কৰিলোঁ। এতিয়া মই মাৰ্জিনটো ছেট নকৰোঁ, কাৰণ মোৰ মাৰ্জিনৰ ইমান দৰকাৰ নাই এতিয়া কৰিবৰ কাৰণে। মই যিহেতু আপোনালোকক দেখুৱাব গৈছোঁ, এইবিলাক ঠিক মাৰ্জিনটো আমি কৰিব গৈ থাকোঁতে বহুতখিনি টাইম লাগিব বা ভিডিঅ'টো দীঘলীয়া হ'ব। তো মই পেপাৰত গ'লোঁ, আমি ইয়াত কি কৰিলোঁ, A4 পেপাৰটোৱে ল'লোঁ, A4 পেপাৰ ল'লোঁ, আৰু ইয়াতে আমি কি কৰিলোঁ, লেণ্ডস্কেপ ল'লোঁ। ঠিক আছে, টেবুল বনাব লাগিলে লেণ্ডস্কেপ কৰি ল'লে বেটাৰ হয়, কাৰণ কলম আৰু ৰ যদি বেছিকৈ থাকে আমি কি হ'ব, প্ৰটেক্ট মোডত নধৰিব। আৰু যদি যিখন আপোনালোকৰ কাগজ দিব কৰিব, সেইখন যদি লেণ্ডস্কেপ মোডত থাকে, তেতিয়া লেণ্ডস্কেপ মোডতে কৰিব লাগিব। তো আমি তাৰ লেণ্ডস্কেপ মোড কৰিলোঁ আৰু পেপাৰটো কি কৰিলোঁ, A4 ল'লোঁ, ইয়াত আমি এতিয়া অ'কে কৰিম। ঠিক আছে, এতিয়া আমি ইয়াত টেবুলটো ইনচাৰ্ট কৰিব লাগে, যিটো মোৰ ইয়াতে আছিলে। তাৰ আগত কি আছে, আছাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট 2022, এইটো লিখিব লাগে। তো আমি চিৰিয়েলি আহিব লাগিব, প্ৰথমৰ পৰা আহিব লাগিব। তো আমি কি কৰিলোঁ, ইয়াত লিখিলোঁ আছাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট 2022। ঠিক আছে, এতিয়া আমি কি কৰিব লাগে, ডাঙৰ কৰিব লাগে। চেলেক্ট কৰিছোঁ, ফৰ্মত গৈছোঁ, চাইজটো ইয়াত আমি ভৰাই দিছোঁ। ঠিক আছে, ফন্টটো যদি চেঞ্জ কৰিব বিচাৰে আমি ফন্ট চেঞ্জ কৰিম। মই আগৰ ভিডিঅ'ত দেখুৱাইছিলোঁৱে, তথাপিতো এতিয়া ইয়াত মই দেখুৱাইছোঁ। বল্ড কৰিব লাগে, বল্ড কৰিম। আৰু যদি এতিয়া আণ্ডাৰলাইন কৰিব বিচাৰে আণ্ডাৰলাইন কৰিম। আৰু এইটো আমি কি লাগে, পেজটো পূৰা মাজত লাগে, যিটো লেফ্ট ছাইডত আছে, ইয়াতে চেণ্টাৰ কৰিম। বা কীবোৰ্ডৰ পৰা শ্বৰ্টকাটটো হৈছে কণ্ট্ৰল। আৰু যদি কালাৰটো চেঞ্জ কৰিব বিচাৰে, তো এতিয়া আমি কালাৰটো ইয়াত থকা ইয়াৰ চিম্বলটো, এইটো কালাৰত, কালাৰটো। ঠিক আছে, এতিয়া আমাক কি লাগে, টেবুলটো লাগে। টেবুলটো আনিব লাগিলে আমি ইনচাৰ্টতে যাব লাগিব, পিকচাৰ বা ক্লিপ আৰ্ট এইবিলাক আমি আনিব লাগিব। ইনচাৰ্টটো এইটো ইয়াত কৰাটো কি কয়, ইনচাৰ্ট কৰি। চ' আমি ইনচাৰ্টত যাব লাগিব, গৈ ইয়াত টেবুলত যাব লাগিব। টেবুলত ক্লিক কৰিলোঁ, ইয়াৰ আমাৰ যিটো ডিচেণ্ডিং আছে, ডিচেণ্ডিং অপশ্যনত ক্লিক কৰাৰ পিছত ইয়াতে বিভিন্ন ধৰণৰ আমাৰ বক্স কিছুমান দেখাই আছে। মানে কি, এইবিলাক হৈছে এটা এটা চেল। তো যিটো আমি এনেকৈ যদি ইয়াত ফাৰ্ষ্ট লাইনৰ 3টা আৰু তলৰ লাইনৰ 3টা চিলেক্ট কৰোঁ, তেতিয়া কি হ'ব, কলম আৰু ৰ আহিব। ঠিক আছে, এতিয়া 3টা আমি কি কৰিছোঁ, দীঘলীয়াকৈ 3টা আমি বক্স চিলেক্ট কৰিছোঁ কাৰণে আমাৰ কি হৈছে, 3টা ইয়াতে কি হৈছে, কলম আহিছে আৰু 2টা ৰ আহিছে। কথাটিকে এই 2টা চিলেক্ট কৰিছোঁ যে আমাৰ 2টা ৰ আহিছে, আৰু এনেকৈ 3টা চিলেক্ট কৰিছোঁ কাৰণে আমাৰ কি হৈছে, 3টা
কলম আহিছে কিন্তু আমি এনেকৈ নকৰোঁ আমি কি কৰিম নিজে কিমান আমাক কলম আৰু ৰ লাগে আমি এইটো ইনচাৰ্ট কৰিম কলম আৰু ৰ কোনটোক কয় মই এইটো দেখুৱাম তাৰ আগতে আমি টেবুলখন ইনচাৰ্ট কৰি লওঁ তো ইনচাৰ্টত ক্লিক কৰাৰ লগে ইনচাৰ্ট টেবুলত আহিছে তো কলম কোনবিলাক হয় যিবিলাক থিয়কে বক্স থাকিব সাপোজ নেম সাবজেক্ট টোটেল মাৰ্ক সেইবিলাক এনেকৈ আমি থিয়কে যিবিলাক থাকিব সেইবিলাক হৈছে কলম থিয়কে থকাবিলাক আৰু পথালিকে থকাবিলাকক কি কয় ৰ বুলি কয় তো আমি ইয়াত কলম কেইটা লাগিব সাপোজ আমাক কলম লাগিব 4টা 5টা 6টা লাগে 6টা দিলো আৰু ৰ কিমান লাগিব ৰ সাপোজ আমাক 5টা লাগে তাৰপিছত আমি অকে কৰিলো এতিয়া কলম কোনবিলাক কয় যিবিলাক থিয়কে আছে এটা হৈছে কলম এই ভাগকেইটা আৰু ৰ কোনবিলাক যিটো পথালিকে আছে 1 2 3 4 5 এইটো হৈছে আমাক ৰ আৰু থিয়কে থকাবিলাক কলম এতিয়া যদি টেবুলখন আমি লৰচৰ কৰিব লাগে সাপোজ আমি অলপ তলত নিব লাগে এতিয়া ইয়াতে আমি কাৰ্সৰটোৰে ধৰিলে তলত নমাই দিম তো তলত নমাই দিওঁতে কি আছে টেক্সটটো তললৈ গুচি গৈছে আৰু অলপ তলত নমাই দিব লাগিব হৈ গ'ল ডাঙৰ কৰিব লাগে ডাঙৰ কৰিব লাগিলে টেবুলখনত আমি কাৰ্সৰটো ইয়াত ৰাখি দিম ৰখাৰ পিছত যিকোনো ঠাইত বা ইয়াতে ক্লিক কৰি দিলে ইয়াত আমাৰ কি হ'ব এইটো বিন্দু আছে না কাৰ্সৰটো লগাই দিম তললৈ টানি দিলে এইটো আমাৰ ডাঙৰ হ'ব ঠিক আছে ধৰক আমাৰ ইয়াৰ ৰ বেছিকে লগা হ'ল ইনচাৰ্ট কৰিব লাগে ইনচাৰ্ট কৰিব লাগিলে আমি কি কৰিব লাগিব সাপোজ আমাক তলৰটোৰ পিছত লাগে তো লাষ্টৰটোত আমি কাৰ্সৰটো ইয়াত ক্লিক কৰি ৰাখিলোঁ ৰাইট ক্লিক কৰিলোঁ মোক কি লাগে ৰ দুটা বেছিকৈ লাগে তো কাৰ্সৰটো ৰখাৰ পিছত কি কৰিম ৰাইট ক্লিক কৰিম ইয়াত আহিব ইনচাৰ্ট ইনচাৰ্টত অহাৰ পিছত আমি কি কৰিম ইয়াতে দেখুৱাই আছে ৰ লাগে ন আমাক এবোভ লাগে ইয়াৰ বিলো লাগে যদি ইনচাৰ্ট বিলো কৰোঁ তেতিয়া আমাৰ তলত আহি যাব আৰু এটা লাগে তো আমি লগে লগে ৰাইট ক্লিক কৰি একেদৰে ইনচাৰ্ট হৈ গ'ল দুটা আহি গ'ল ৰ আকৌ সাপোজ কলম এটা লাগে ৰাইট ক্লিক কৰিলোঁ একেদৰে ইনচাৰ্টত গ'লোঁ কলমটো ক'ত লাগিব ৰাইট ইয়া লেফ্ট বোলে মোৰ লেফ্টত লাগে তো লেফ্টত অৰ্থাৎ কাৰ্সৰটোৰ লেফ্টত আহিব আমি সাপোজ ইয়াত আমাক এটা কলম নালাগে কলমটো কমপ্লিট ডিলিট কৰিব লাগে তেতিয়া কেনেকৈ ডিলিট কৰিম তো আমি কাৰ্সৰটো ইয়াত এনেকৈ লগাই দিয়াৰ লগে লগে এটা কাৰ্সন টাইপৰ ইয়াত চিম্বল আহিছে এইটো ইয়াত ক্লিক কৰি দিম তেতিয়া আমাৰ কি হ'ব কমপ্লিট ইয়াত যিটো কলম আছে চিলেক্ট হ'ব আৰু যদি তেনেকৈ নোৱাৰোঁ আমি কাৰ্সৰটো ফাৰ্ষ্ট চেলটোত ৰখাই দিম তললৈকে এনেকৈ টানি চিলেক্ট কৰি দিম যিটো আমি টেক্সট চিলেক্ট কৰোঁতে কৰিছিলোঁ তাৰপিছত আমি কি কৰিম ইয়াতে চিলেক্ট হৈ থকা ঘৰটোৰ ওপৰত চিলেক্টত আমি ৰাইট ক্লিক কৰিম তাৰপিছত আমি ইয়াত ডিলিট কলমছত ক্লিক কৰিম আৰু যদি মোক বোলে অকল কি নালাগে চেল এটা নালাগে তো চেল এটা নালাগিলে আমি কি কৰিম ধৰক মোক ইয়াতো চেল নালাগে বা এইখিনিৰ পৰা এইটো চেল লাগিব বাকীকেইটা চেল নালাগে তেতিয়া কেনেকৈ চিলেক্ট কৰিম আমি এইটো এনেকৈ চিলেক্ট কৰিম চিলেক্ট কৰি ৰাইট ক্লিক কৰিম ইয়াত কি আছে ডিলিট চেল অৰ্থাৎ যিকেইটা চেল চিলেক্ট হৈছে সেইকেইটা ডিলিট হৈ যাব ঠিক আছে আকৌ লাগে ইয়াত এইটো আমাৰ কাৰ্সন যদি দেখাই আছে আনডু এইটো ক্লিক কৰি দিলে তো এনেধৰণে আমি কি কৰিব পাৰোঁ কলম বিলাক আনিবও পাৰোঁ আৰু বা ৰ লাগিলেও আমি কলম যেনেকৈ ডিলিট কৰিছোঁ ৰ আমি তেনেকৈ ডিলিট কৰিব পাৰোঁ মই দেখুৱাই দিছোঁ এবাৰ সাপোজ এনেকৈ চিলেক্ট কৰি ৰাখিছোঁ এনেকৈ কৰিলেতো ঠিক আছে আৰু যদি এনেকৈ কৰিব পাৰে ভালেই এইটো কাৰ্সাৰ আহিব ক্লিক কৰিলে আটাইকেইটা চিলেক্ট হৈ যাব হৈ গ'ল তাৰপিছত আমি কি কৰিব লাগে ডিলিট কৰিব লাগে চিলেক্ট হৈ থকাৰ ওপৰত আমি ৰাইট ক্লিক কৰিম তো ডিলিট চেল ডিলিট এণ্টাৰ ৰ তো ৰটো আমি হৈ গ'ল তো ৰটো আমি ডিলিট কৰিলোঁ এতিয়া প্ৰতিটো কি আছে কলম একে সমান আছে সাপোজ আমি চিৰিয়েল নম্বৰৰ কলমটো আমি সৰু কৰিব লাগে তো আমি কি কৰিব লাগিব কাৰ্সাৰটো এইটো লাইনত এনেকৈ ৰখাই দিয়াৰ লগে লগে দুটা চাইডে কাৰ্সন যেতিয়া আহিব তেতিয়া আমি লাইনটো লগাই দিলে তেতিয়া আমি কি কৰিব লাগিব ক্লিকটো ধৰি আমি ইয়াত এনেকৈ চপাই দিব লাগিব ঠিক আছে আমি এনেকৈ চপাই দিব পাৰোঁ আকৌ যদি সৰু কৰিব লাগে আমি এনেকৈ চপাই দিম আকৌ আমি সাপোজ ডাঙৰ কৰিব লাগে তো ডাঙৰ কৰিব লাগিলে কেনেকৈ কৰিম চপাই দিওঁতে যেনেকৈ আমি ধৰিছিলোঁ ঠিক তেনেকৈ আমি ডাঙৰ কৰিব লাগিলে ধৰিলে আমি লাইনটো এনেকৈ টানি দিম ঠিক আছে এতিয়া যেটো সিৰিয়াল নম্বৰ হ'ব ইয়াত আমি সৰু কৰিলোঁ তাৰপিছত এনেকৈ আমি কৰিলোঁ ঠিক আছে এতিয়া আমি মোৰ যিটো ডেমো আছিলে ডেমোটোত কি আছে ওপৰত এটা লিখা আছে যে মাৰ্কশ্বিট বুলি লিখা আছে আৰু ইয়াতে এইকেইটা লাইন নাই কলমৰ যিকেইটা লাইন আছে ইয়াত লাইন কেইটা নাই ঠিক তেনেকৈ মোৰ যিটো আপোনালোকক বনাবৰ কাৰণে দেখুৱাই আছে সেইটোতো কি আছে
লাইনবিলাক আছে কলমৰ এতিয়া কলমৰ লাইনবিলাক আমি ইয়াৰ পৰা ৰিমুভ কৰিব লাগে ফাৰ্ষ্ট টাইম ৰিমুভ কৰিব লাগিলে ক'ত যাব লাগিব যদি আপোনালোকৰ ইয়াত কিবা বেলেগ চিলেক্ট হৈ থাকে অপচন তেতিয়া আমি ইয়াত যাব লাগিব ডিজাইন ঠিক আছে ডিজাইন টেবুলখনৰ কাম কৰিব লাগিলে আমি ডিজাইনত যাব লাগিব ইৰেজাৰটো সিলেক্ট কৰিব লাগিব তো ইৰেজাৰটো আমি কি কৰিম যিটো লাইন নালাগে আমি সেইটো ক্লিক কৰি দিয়াৰ লগে লগে কি হ'ব ৰিমুভ হৈ যাব ঠিক আছে সেইটো ৰিমুভ হৈ যাব ৰিমুভ ইৰেজাৰটো আমি থব লাগে তো ইয়াত ড্ৰপ কৰি দিম ঠিক আছে এতিয়া আমাৰ এইটো কি হ'ব এটা ৰ হৈ গ'ল ইয়াত আৰু কলম নাই ঠিক আছে এতিয়া আমি সাপোজ এটো লিখিব লাগে মাৰ্কশ্বিট মাৰ্কশ্বিট এতিয়া আমাৰ এইটো ক'ৰ পৰা ডিজাইন আহিছে এইটো ৰিলেটেডত ডিজাইনটো আহিছে যেটো আমি হেডলাইন লিখিছো সো আমাৰ এইটো ডিজাইন নালাগে আমি এইটো সিলেক্ট কৰিলো সিলেক্ট কৰি হোমত গলো গৈ আমি কি কৰিলো আন্ডাৰলাইনটো নালাগে তো আন্ডাৰলাইনটো ইয়াত আহি আছে যেহেতু সিলেক্ট কৰি ৰাখি আমি ক্লিক কৰি দিলে কি হ'ব গুচি যাব আকৌ লাগিলে ক্লিক কৰি দিলে আহিব গুচি গ'ল সাপোজ বলটো নালাগে তো বলটোত আমি সৰি বল কি আছে হৈ আছে তো বল নালাগে এইটো ক্লিক কৰি দিলে বলটো গুচি গ'ল লাগে বলত ক্লিক কৰি দিলে আহি গ'ল ফন্টটো চেঞ্জ কৰি দিব বিচাৰো ফন্টটো আমি চেঞ্জ কৰি দিলো কালাৰটো বেলেগ দিব বিচাৰো তো কালাৰটো আমি ইয়াত দি দিলো কিবা এটা দি দিলো আৰু সাইজটো অলপ ডাঙৰ লাগে সাইজটো আমি অলপ ডাঙৰ কৰিম ঠিক আছে এটা কি আছে তলত এটা আমি কালাৰ দিব লাগে ৰটো যেটো মোৰ ডেমো পিডিএফটোত আছিলে ঠিক আছে তো এইটো দিব লাগে তো কেনেকৈ কালাৰ দিম তো এইটো কালাৰ দিব লাগিলে আমি ডিজাইনত যাব লাগিব ডিজাইনত গৈ এইটো ছেটিং আছে ছেটিঙত যাব লাগিব কিন্তু কালাৰ ক'ত দিম এইটোত দিম তো কাৰ্সাৰটো ইয়াত থাকিব লাগিব যদি মই কালাৰ ইয়াত দিওঁ কাৰ্সাৰটো ইয়াত আছে তেতিয়া কালাৰটো ইয়াত আহি যাব বা আমি সিলেক্ট কৰি ৰাখিলে হ'ব বা কাৰ্সাৰটো ক্লিক কৰি ৰাখিলে হ'ব ঠিক আছে আমি ছেটিঙত যাম ডিজাইনত গৈ ছেটিঙত গৈ যিটো কালাৰ লাগে আমি কালাৰটো আমি চুজ কৰিম ঠিক আছে টেক্সট কালাৰটো আমি বেকগ্ৰাউণ্ড কালাৰৰ লগত এডজাষ্ট কৰা নাই ন এতিয়া আমি কি কৰিম সিলেক্ট কৰিম কালাৰটো আমি ফন্ট কালাৰটো চেঞ্জ কৰাই দিম হোৱাইটে দি দিম হৈ গ'ল ন এতিয়া আমি লিখিব লাগে চিৰিয়েল নম্বৰ SL N ঠিক আছে এটা মোৰ এইফালে কি হৈ আছে ডিজাইন অটোমেটিক আহিছে কি কাৰণে আহিছে মই এন্টাৰ কৰিছিলো অৰ্থাৎ এইটো যেটো হেডলাইন আছিল সেই হেডলাইনটো ডিজাইন দিওঁতে মই কি কৰিছিলো পেজটো কমপ্লিট সিলেক্ট কৰা গৈছিল যাৰ কাৰণে এইটো ডিজাইন লৈ লৈছে এতিয়া মই এইটো ডিজাইন যেটো নালাগে মই এনেকে বাকিকিটা সেলেটো মই যদি বাকিকিটা সেলটো লিখো তেনেকুৱা ডিজাইনে আহিব সেইকাৰণে মই কি কৰিম বাৰে বাৰে চেঞ্জ কৰি থকাতকৈ তো সেই সেল কেইটা মই সিলেক্ট কৰিম সিলেক্ট কৰি কি কৰিম সেল কেইটাৰ ডিজাইনটো চেঞ্জ কৰিম ফন্ট ডিজাইনটো তো ইয়াতে আন্ডাৰলাইন নালাগে বোল্ড নালাগে ফন্টটো সৰু কৰি থৈ লৈ ললো হৈ গ'ল কালাৰটো মই ইয়াত ব্লেক কৰি ৰাখিলো ঠিক আছে এতিয়া লিখি যাম আৰু ইয়াত মই কি লিখিম ষ্টুডেন্ট নেম নেক্সট ইয়াত লিখিলো সাবজেক্ট মই এনেই লিখিছো আৰু সাবজেক্ট এটা তো ইয়াতে হিন্দী শৰ্টত লিখিছো সাপোজ মেথছ আৰু ইয়াত জেনেৰেল সায়েন্স ঠিক আছে মই এইকেইটাই কৰিছো ইয়াত সিৰিয়েল নাম্বাৰ দিছো 1 2 3 ঠিক আছে ইয়াত ষ্টুডেন্ট নেম দিলো সাপোজ ৰাজ নেক্সট দিলো মই কুকিল নেক্সট মই দিলো বিহান ঠিক আছে এই তিনিটা নাম দিছো এতিয়া ইয়াতে মই এটা মাৰ্ক দিব লাগিব এক্সাম্পল হিচাপে মই ইয়াত মাৰ্ক এটা ধৰিছো আৰু মই বাৰে বাৰে মাৰ্ক এটা লিখি নাথাকো ইয়াৰ পৰা কপি কৰি নেক্সট এই ডাটাটো মই পেষ্ট কৰাই দিম ঠিক আছে সেম আউট তো এটা আমাক কি আছে হেডলাইনটোৰ ৰটো যিমান ডাঙৰ আছে একেইটাৰ ৰ সিমান ডাঙৰ আছে ন অলপ সৰু কৰিব বিচাৰিলে কলমটো যেনেকৈ আমি সৰু কৰা ডাঙৰ কৰা দেখুৱাইছো ন ঠিক তেনেকৈ ৰটো আমি সৰু কৰিব পাৰোঁ এনেকৈ লাইনটো ঠিক আছে এতিয়া কি আছে আমাৰ যদি চাওঁ আগৰটো আমাৰ চেণ্টাৰতে আছে ঠিক আছে যদি চেণ্টাৰ নাথাকে আমি চেণ্টাৰ কৰাই লৈ লম কিন্তু যদি চাওঁ আমাৰ টেক্সটটো ওপৰ সাইডত স্পেচ নাই কিন্তু তলৰ ফালে স্পেচ আছে তো আমি এইটো কেনেকৈ মেইনটেইন কৰিম প্ৰত্যেকটোৰে চাওঁ হয়নে তেনেকুৱা হৈ আছে তো আমি যিখিনি টেক্সটৰ কাম কৰিব বিচাৰো সেইখিনি আমি সিলেক্ট কৰিম একেলগতে কৰিম কাৰণ একেই কাম হ'ব সিলেক্ট কৰি ৰাখি সিলেক্ট হৈ থকা টেক্সটৰ যিকোনো ওপৰত আমি ৰাইট ক্লিক কৰিম
ৰাইট ক্লিক কৰি আমি কি কৰিম চেল এলাইনমেন্টত যাম তো চেল এলাইনমেন্টত গৈ আমি কৰিম এইটো চেন্টাৰ কৰি দিম ঠিক আছে তো চেন্টাৰ হৈ গ'ল কিন্তু নেম বিলাক আমি সদায় কি কৰিব লাগে লেফট কৰি ৰাখিব লাগে সাইডটো তো এইটো সিঙ্গল সিলেক্ট কৰি আমি ইয়াত লেফট কৰাই দিম ঠিক আছে এটা যদি আমি কালাৰ কৰি দিব বিচাৰো এটা টেক্সট অৰ্থাৎ ফন্ট কালাৰ টেক্সট কেইটা তো সিলেক্ট কৰিম এক লগত এনেকে ইয়াৰ পৰা আমি ক্লিকটো ধৰি টানি দিম মাউসে এনেকে ইয়াত ধৰি এনেকে টানি দিছো ঠিক আছে তাৰপিছত আমি ইয়াত কি কৰিম ফন্ট কালাৰটো ইয়াত যি কালাৰ লাগে আমি সেই কালাৰটো ইয়াত চুজ কৰিম ঠিক আছে যি কালাৰ লাগে আমি ইয়াৰ পৰা এইটো চুজ কৰিম এনেধৰণে আমি টেবুলখন বনাব পাৰো আৰু যদি আমি এখন বেলেগ মই আকৌ আৰু এটা ষ্টাইল দেখুৱাই দিছো সাপোজ মই এখন মোৰ নৰমাল টেবুল আছে মই আৰু এখন টেবুল ইয়াতে মই ইনসাৰ্ট কৰিম সাপোজ টেবুলখন ইনসাৰ্ট কৰোতে মই ডিজাইনো দি দিব পাৰো দেখুৱাই দিছো কেনেকুৱাকে তো টেবুলত গলো তো ইনসাৰ্ট টেবুলত গলো ঠিক আছে কলম ৰ যিমান জাক যি লাগে ইয়াত আমি লিখি দিলো সাপোজ কলম লাগে মোক 5টা ৰ লাগে সাপোজ মোক 10টা তাৰপিছত আমি ইয়াত কি কৰিলো ওকে কৰিলো তো ইয়াত আহি যাম আমি তললৈ আনিব লাগিব তললৈ আনোতে কি হৈছে আমাৰ এইটো পেজত নতুন কাৰণে নেক্সট পেজ অটোমেটিক ইয়াত ইনসাৰ্ট হৈ গৈছে তো টেবুলখন অনাৰ পিছত আমি যদি ডিজাইনত যাওঁ আমাৰ ইয়াতে বিভিন্ন ধৰণৰ ডিজাইন আছে ডিজাইন এইবিলাক আমাৰ বিভিন্ন ধৰণৰ ডিজাইন আছে তো আমাৰ ইয়াৰ পৰা যেটো ডিজাইন লাগে আমি এইটো ইয়াৰ পৰা ডিজাইন আমি চুজ কৰিব পাৰো কিন্তু ইমান ব্লেক ষ্টাইল কৰিব নিদিয়ে নৰমাল এটা টেবুল আপোনালোকক বনাব দিব টেবুলটো বনাই ল'ব তো মই আপোনালোকক আৰু এটা ষ্টাইল দেখুৱাই দিছো এতিয়া সাপোজ আমাৰ এই যেটো লাইন আছে লাইন বিলাক কি সিঙ্গল লাইন আছে বা কলমৰ লাইনটো বা ৰ লাইনটো কি সিঙ্গল আছে বা আমাৰ বৰ্ডাৰ লাইনটো আমি কি কৰিব বিচাৰো এটা ষ্টাইল দিব বিচাৰো তো ষ্টাইল দিব বিচাৰিলে আমি কি কৰিব লাগিব আমি ফাৰ্স্ট টাইম টেবুলখন সিলেক্ট কৰি ৰাখিব লাগিব ঠিক আছে টেবুলখন সিলেক্ট কৰি ৰাখি আমি কি কৰিব লাগিব ইয়াত আমি যাব লাগিব লাইনটো কি ধৰণৰ লাইন ষ্টাইল লাগিব আমি ইয়াৰ পৰা সিলেক্ট কৰিব লাগিব লাইনটো তো সাপোজ এইটো লাইন লাগে কালাৰ কি লাগে সাপোজ কালাৰ আমাক ৰেড লাগে আমি ৰেড কালাৰ ললো কিমান সাইজত লাগিব আমাৰ হোৱাইটটো আমি ইয়াৰ পৰা সিলেক্ট কৰিম তাৰপিছত আমি ইয়াত যাম এইখিনি সেটিং কৰা হোৱাৰ পিছত বৰ্ডাৰছত যাব লাগিব বৰ্ডাৰছত গৈ আমি ইয়াত কি কৰিব লাগিব আউটসাইড বৰ্ডাৰ সিলেক্ট কৰিব ঠিক আছে এটা যদি মই এই লাইনটো যেটো আউটসাইড বৰ্ডাৰ দিছে সেইটো আমি ইয়াত দিব লাগে এটা আমি কি কৰিব লাগিব ইয়াৰ পৰা ড্ৰ টেবুলটো আমি লৈ ল'ব লাগিব লৈ আমি কি কৰিব লাগিব ইয়াতে ইয়াৰ পৰা স্প্ৰেড আমি ইয়াত এনেকে টানি দিব এটা বলে আমি কি কৰিব বিচাৰো কলম লাইন আৰু ৰ লাইন বিলাক আমি বেলেগ ডিজাইন দিব বিচাৰো তেতিয়া আমি কি কৰিব লাগিব যিখিনিৰ পৰা যিখিনি দিম আমি সেই কেইটা এনেকে সিলেক্ট কৰিব লাগিব সিলেক্ট কৰি ৰাখি আমি কি ষ্টাইল দিব বিচাৰো বলে ইয়াত আমি ডাবল লাইন ষ্টাইল দিব বিচাৰো ডাবল লাইন ষ্টাইল আছে কালাৰ কি দিব বিচাৰো সাপোজ ব্ল্যাক এ ঠিক আছে ব্ল্যাক দি দিলো তাৰপিছত আমি ইয়াত যাব লাগিব বৰ্ডাৰছত গৈ আমি কি কৰিব লাগিব ইনসাইড বৰ্ডাৰ সিলেক্ট কৰিব লাগিব ইনসাইড বৰ্ডাৰ সিলেক্ট কৰাৰ লগে লগে ইয়াতে ইনসাইড বৰ্ডাৰটো কি হৈ গ'ল ডাবল লাইন আহি গ'ল ঠিক আছে মাত্ৰ সিলেক্ট কৰিব নাপাৰিব যদি মই ইয়াত দিব বিচাৰো তেতিয়াহলে মই এইখিনি চেঞ্জ কৰিব বিচাৰো তো এইখিনি সিলেক্ট কৰিব লাগিব আৰু যদি টেবুলটোৰ কমপ্লিট বৰ্ডাৰটো চেঞ্জ কৰিব বিচাৰো তেতিয়া আমি কি কৰিব লাগিব ইয়াতে বৰ্ডাৰটো সিলেক্ট কৰিব লাগিব কমপ্লিট ইয়াতে সিলেক্ট কৰিব লাগিব তো ইয়াত সিলেক্ট কৰিলে কি হ'ব হোল টেবুলখন ইয়াত আমাৰ কি হ'ব সিলেক্ট হৈ যাব ঠিক আছে এনে ধৰণে আমি ষ্টাইলবিলাক দি দিব পাৰো তো আশা কৰো বন্ধুসকল আপোনালোকে নিশ্চয় বুজিব পাৰিছে যে এখন টেবুল কেনেকৈ ইনসাৰ্ট কৰি ইয়াত ডিজাইন দিব পাৰো কালাৰ চেঞ্জ কৰিব পাৰো ফন্ট চেঞ্জ কৰিব পাৰো তো ফন্ট চেঞ্জ কৰা মই অলৰেডি দেখুৱাই দিছো তথাপিতো আজি দেখুৱাইছো আৰু যদি আপোনালোকে ফন্ট চেঞ্জ কৰা কালাৰ চেঞ্জ অৰ্থাৎ ফন্ট ষ্টাইল চেঞ্জ কৰা ফন্ট কালাৰ চেঞ্জ কৰা সেন্টাৰ কেনেকৈ কৰিব ৰাইট কেনেকৈ কৰিব লেফট কেনেকৈ কৰিব আন্ডাৰলাইন কেনেকৈ দিব এইবিলাক যদি বুজি পোৱা নাই মোৰ আগৰ ভিডিঅ'ত চাব তাৰ পিছত নেক্সট ইয়াত কৰিব বুজি নিশ্চয় পাব আগৰ ভিডিঅ'ত দিয়া আছে কেনেকৈ কি কৰিব লাগে ফন্ট বিলাক কেনেকৈ কালাৰ কৰিব কেনেকৈ আন্ডাৰলাইন কৰিব তো আশা কৰো নিশ্চয় আপোনালোকে বুজিব পাৰিছে যদি বুজি পাইছে প্লিজ কমেন্ট কৰিব লাইক কৰিব ভিডিঅ'সমূহ শ্বেয়াৰ কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিব তো নেক্সট আপোনালোকৰ কাৰণে মই লৈ আহিম যে আপোনালোকে এটা ফৰ্ম কেনেকৈ বনাব মাইক্ৰসফট ৱৰ্ডত তো সেইটো লাষ্ট থাকিব হয়তো ফৰ্মও দিব পাৰে তো আজিলৈ এৰিছো ধন্যবাদ জয় অসম জয় হিন্দ